মোৰ নাম মতিয়া ৰহমান। আজিৰ পৰা 23 বছৰ আগত জাহৰপাম গাঁৱৰ আজগৰ কৰ্মকৰৰ পৰা 1 বিঘা 3 কঠা 13 লছা মাটি কিনিছোঁ আৰু জোৰানালী মোল্লাৰ পৰা 1 বিঘা 1 কঠা 10 লছা মাটি কিনিছোঁ। সেই সময়ত মাটিৰ দাম বহুত কম আছিলে, নেশ্যনেল হাইৱে হোৱাত এতিয়া মাটিৰ দাম বহুত হৈ গৈছে। এতিয়া তেওঁলোকে মোৰ ওপৰত নানান ধৰণৰ অত্যাচাৰ কৰি আছে। এতিয়া তেওঁলোকে কৈ আছে যে মাটিখিনি আমাৰ, কিন্তু মোৰ এই মাটিৰ কমপ্লিট ডকুমেণ্টছ মোৰ অ'কে আছে আৰু সেই মাটিখিনি তেওঁলোকে জোৰ জবৰদস্তি দখল কৰিছিলে। পিছত মই ADC ছাৰ ডাঙৰীয়াৰ ওচৰত মই গোচৰ তৰিলোঁ। গোচৰ তৰাৰ পিছত তেওঁলোকক হিয়াৰিং দিলে, তেওঁলোকক 4 বাৰ কৰি হিয়াৰিং দিলে, কিন্তু তেওঁলোকে হিয়াৰিঙত উপস্থিত নহৈ জোৰ জবৰদস্তি মোৰ মাটিৰ ওপৰত চালি বনালে। বনাই চাৰিওফালে বেৰা চেৰা দি মোক বহু ধৰণৰ ভাবুকি গালি গালাজ মোক মাৰি পেলাব, মোক বহুত ধৰণৰ অত্যাচাৰ কৰি আছে আজি 1 বছৰ ধৰি। ADC ছাৰ ডাঙৰীয়াই তেওঁ সৰজমিন তদন্ত কৰি চাই মুণ্ডল কাননগু চব আহি প্ৰশাসনৰ মানুহ আহি মোৰ মাটিখিনি তেওঁলোকে জোকমাক কৰি দি থৈ গৈছে। কিন্তু তেওঁলোকে মোৰ এগেইনষ্টত এটা সামাজিক মাধ্যমত বহু ধৰণৰ মোৰ বিৰুদ্ধে অপপ্ৰচাৰ চলাই আছে। মই বোলে তেওঁলোকৰ মাটি জোৰ জবৰদস্তি দখল কৰি খাই আছোঁ। মই সামাজিক মাধ্যমক মই কাগজখিনি মই দেখুৱাওঁ। এইটো হ'ল আপোনাৰ 42 নম্বৰ দাগত মোৰ 1 বিঘা মাটি আৰু 32 নম্বৰ দাগত 3 কঠা আৰু 411 নম্বৰ দাগত মোৰ 13 লছা মাটি। এইখিনি মাটি মই আজগৰ কৰ্মকাৰৰ পৰা মই কিনিছোঁ। সেইটো মাটিৰ এইটো হ'ল জবাবন্দি কপি, এইটো হ'ল অৰিজিনেল দলিল। এইটো 1 বিঘা 3 কঠা 13 লছা মাটি হয়। এইটো জোৰানালী মোল্লা। জোৰানালী মোল্লাৰ পৰা মই মাটি ক্ৰয় কৰিলোঁ 1 বিঘা 1 কঠা 10 লেচা মাটি। আৰু যোৱা 7 তাৰিখে ADC ছাৰ কাননগো মণ্ডল আৰু প্ৰশাসনৰ 2 গাড়ী মানুহ আহি মোৰ মাটিখিনি সমজাই দি থৈ গৈছে। এইটো হ'ল তেওঁলোকৰ নোটিচ, এইটো তেওঁলোকে দিছিল। এইটো হ'ল মই যে প্ৰশাসনৰ মানুহ আহিলোঁ, এইটো চৰকাৰক মই টকাখিনি জমা দিছোঁ। এইটো মই 15,000 টকা জমা দি প্ৰশাসনৰ মানুহ আহি আনিছোঁ আৰু DSP ছাৰে 1 গাড়ী CIP পঠাই দিছিল। এইটোৰ কাগজ মোৰ যাৱতীয় এই দোকান চোকান মাৰ্কেট বনাই যে মই ভাড়া দিছিলোঁ সেইবিলাকত এগ্ৰিমেণ্টৰ যাৱতীয় কাগজ পাতি মোৰ তাত আছে। কিন্তু তেওঁলোকে যুৱবস্তিৰ দোকানত তলা লগাই দিছিল। সেই তলা ADC ছাৰ ডাঙৰীয়াই আহি প্ৰশাসনৰ মানুহ আহি মোক ভাঙি দি থৈ গৈছে। এইটো হ'ল কমপ্লিট ডকুমেণ্টছ, মোৰ মাৰ্কেট যে বনাইছোঁ সেই মাৰ্কেটৰ ডকুমেণ্টছ। এতিয়া তেওঁলোকে মোৰ বিৰুদ্ধে বহুত ধৰণৰ অপপ্ৰচাৰ চলাই আছে। তেওঁলোকে এতিয়া মই তাতে মোৰ ঘৰ হ'ল ধুনীয়াত, মই তাতে আজি 22-23 বছৰ ধৰি মই তাতে আছোঁ। মই অকলে থকাৰ কাৰণে আজি জোৰানালী মোল্লা, চহৰালী মোল্লা, হাকিম মোল্লা আৰু তেওঁলোকৰ পিছত কিছুমান মানে দালাল লগ লাগি মোৰ এগেইনষ্টত বহু ধৰণৰ মোক ভাবুকি দি আছে। সেইটো মই ইতিমধ্যে মই 2 বাৰ কৰি মই থানাত মই গোচৰ তৰিছোঁ। সেইবিলাক কপি মোৰ তাতে আছে, কিন্তু তেওঁলোকে আজিলৈকে ক্ষান্ত হোৱা নাই। মই মোৰ মিস্ত্ৰীয়ে কাম কৰি আছে, ৱাল বাউণ্ডাৰী মোৰ বনাই আছে, কিন্তু তেওঁলোকক নানান ধৰণৰ ভাবুকি দি আছে। তেওঁলোকে সেইদিনা মিস্ত্ৰীবিলাকক মাৰিবলৈ গৈছিল, মোক মাৰিবলৈ আহিছিল। তেতিয়া মই DSP ছাৰৰ লগত আলোচনা কৰিলোঁ, আমি ADC ছাৰ ডাঙৰীয়াৰ ওচৰত আলোচনা কৰিলোঁ। কৰি তেওঁলোকে ক'লে যে আপুনি অলপ মানুহ অলপ বেছি কৰি লৈ আপুনি কামখিনি কৰিয়ক, আপোনাৰ মাটিত তেওঁলোকে বাধা দিবলৈ কোন, আমি আপোনালোকক সীমা সমজাই দি থৈ আহিছোঁ, তেওঁলোকে কেনেকৈ আপোনাক হেৰি কৰে। গতিকে আপোনাৰ সম্পত্তি প্ৰটেকশ্যন দিয়াৰ দায়িত্ব হ'ল আপোনাৰ।
এতিয়া মই বৰপেটা জিলা উপায়ুক্ত মহোদয়ক আৰু এল ডি চি ছাৰ ডাঙৰীয়াক মই অনুৰোধ কৰোঁ আৰু প্ৰশাসনৰ মানুহক মই অনুৰোধ কৰোঁ যাতে মোৰ ল'ৰা ছোৱালী মোৰ সম্পত্তি মোৰ জীৱনৰ যাতে ভাবুকি নাহে তেওঁলোক কেনেকৈ মোক নিৰাপত্তা দিব সেইটো মই তেওঁলোকৰ ওচৰত মই কাতৰ অনুৰোধ জনাইছোঁ।